Hello everyone, apnaloku kokoluke learn and craft with me channel tuloi swagatam janaisu. Aji alochona koribo laisu class 8 or social science or history part or chapter 3. Yar naam asile moddho jugor okhomiya khomas. Ei chapter ami onukhironi question kita ei video alochona korim. Gotike bolok polom nokori video tu start koru. Yate question number 1 dise je somukoi uttor likha. হল তে কত দিছে সোয়া মধ্য অসমৰ মধ্য যুগৰ শাসন কৰা উল্লেখযোগ্য ৰাজ্যসমূহ কি কি আছিল আৰু আনসারটো হ'ব অসমৰ মধ্য যুগৰ শাসন কৰা উল্লেখযোগ্য ৰাজ্যসমূহ হ'ল কামৰূপ কমতা সুতিয়া বৰভূঞা কছাৰী আৰু আহোম সকল ঠিক আছে নেক্সট সোয়া দখনা কোন জাতিৰ মহিলাসকলে পৰিধান কৰে আৰু আনসারটো হ'ব কি দখনা বৰ্তমান বড়ো সকলৰ মহিলাসকলে পৰিধান কৰে হল নেক্সট সোৱা আহোম সকলৰ ৰাজত্ব কালত ভূমি সম্পত্তি গৰাকী কোন আছিলে আৰু ইয়াৰ আনসারটো হ'ব আহোম সকলৰ আমূলত ৰজা আছিল ভূমি সম্পত্তি গৰাকী মানে আহোমৰ যিজন ৰজা থাকিব তেওঁৱে সেই গোটেই মাটিবিলাকৰ কি আছিলে গৰাকী আছিলে মানে মালিক আছিলে হয়নে নেক্সট ওয়া মধ্য যুগৰ প্ৰাৰম্ভিক পৰ্যায়ত কি পথাৰ দ্বাৰা ব্যৱসায় বাণিজ্য চলিছিলে ইয়াৰ আনসারটো কি হ'ব বিনিময় পথাৰ দ্বাৰা কি হৈছিলে ব্যৱসায় বাণিজ্য হৈছিলে মানে কি আৰু ধৰা তুমি মোৰ পৰা কিবা এটা বস্তু লৈছা ন তাৰ বিনিময়ত মই তোমালোক পইচা নহয় বেলেগ এটা বস্তুৱে দিম মানে সেইটো বিনিময় পথাৰ হয়নে তোমালোকে নিশ্চয় জোনবিল মেলা কথা জানা হয় ন জোনবিল মেলাটো এই প্ৰথাটো আজিও প্ৰচলিত হৈ আছে ইয়াত কি কৰে বিনিময় পথাৰ দ্বাৰা মানে বস্তু আদান প্ৰদান হয় ধৰা তুমি মোক কিবা পিঠা এটা দিছা মই তোমাক জলপান দিছোঁ এনেকুৱা মানে এক্সচেঞ্জ হয় আৰু বুজি পাইছানে সেইটোকে আমি কি বুলি কওঁ বিনিময় পথাৰ আৰু সেই বিনিময় পথাৰ আমাৰ মধ্য যুগৰ পৰা আৰম্ভ হৈছিলে মানে ঠিক আছে এতিয়া চোৱা নেক্সট কুৱেশ্যন নম্বৰ 1 ইয়াতে দিছে কপিলী পাৰত আলি পুখুৰী বৰদোৱাত কোনে টোলপাতি জ্ঞান চৰ্চা কৰিছিল আৰু আনসারটো কি হ'ব মহেন্দ্ৰ কন্দলে কি কৰিছিলে আলি পুখুৰী বৰদোৱাত টোল পাতিছিলে আৰু তাতে তেওঁ জ্ঞান চৰ্চা কৰিছিলে ঠিক আছে এতিয়া আহোঁ নেক্সট কুৱেশ্যন নম্বৰ 2 দিছে ক অংশৰ কথাখিনিৰ লগত স অংশৰ কথাখিনি মিলোৱা হ'ল ইয়াতে চোৱা দুটা পাৰ্ট দিয়া হৈ আছে ইয়াতে তোমাৰ কি কৈছে ক অংশৰ লগত স অংশখিনি মিলাব লাগে ঠিক আছে এতিয়া চোৱা মাধৱ কন্দলে কি হ'ব তেওঁ কি ৰচনা কৰিছিলে ৰামায়ণখন ৰচনা কৰিছিলে হয়নে নেক্সট সুকুমাৰ বৰকাইত তেওঁ কি কৰিছিলে ৰচনা কৰিছিলে হস্তি বিদ্যাৰ্ণ হ'ল পুৰুষোত্তম বিদ্যাবাসী হয়নে তেওঁ কি কৰিছিলে ৰত্নমালাখন ৰচনা কৰিছিলে হ'ল ভট্টদেৱে কি কৰিছিলে কথা গীতা হ'ল নেক্সট বল্লদেৱ সূৰ্যহৰি দেৱজ্ঞ তেওঁ হৈছিলে দৰঙৰ ৰাজবংশাৱলী হ'ল এতিয়া চোৱা নেক্সট কুৱেশ্যন নম্বৰ 3 ইয়াতে খালী ঠাই পূৰ কৰিব দিছে যে হৰগ্ৰীব মাধৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে হয়নে ইয়াতে চোৱা আমি এইটো জানো যে হৰগ্ৰীব মাধৱ মন্দিৰ কোনে ৰচনা কৰিছিলে কোচ ৰজা নৰনাৰায়ণে হয়নে এতিয়া ইয়াতে লিখা কোচ ৰজা নৰনাৰায়ণ হ'ল নেক্সট কুৱেশ্যন নম্বৰ 4 দিছে মধ্য যুগত মহিলাৰ স্থান আছিল ডেচ এই আনসারটো কি হ'ব মধ্য যুগত মহিলাৰ স্থান আছিলে উচ্চ নেক্সট জনজাতীয় লোকসকলৰ মাজত ডেচ খেতিৰ প্ৰচলন আছিলে আৰু এই আনসারটো কি হ'ব জনজাতীয় লোকসকলৰ মাজত জুম খেতিৰ প্ৰচলন আছিল হ'ল নেক্সট অনন্ত কন্দলীয়ে ডেচ অসমীয়ালৈ অনুবাদ কৰিছিলে আৰু এই আনসারটো কি হ'ব ভাগৱত হয়নে অনন্ত কন্দলীয়ে কি কৰিছিলে ভাগৱতখন অসমীয়ালৈ অনুবাদ কৰিছিলে হ'ল ডেচ মধ্য যুগৰ এটি প্ৰধান বৈশিষ্ট্য আছিলে আৰু ইয়াৰ আনসারটো কি হ'ব আত্মনিৰ্ভৰশীল বুজি পাইছানে আত্মনিৰ্ভৰশীল মানে কি মানুহবিলাকে কি হয় তাৰ নিজে নিজৰ ওপৰত নিৰ্ভৰ কৰিছিলে মানে বুজি পালা যে যিটো মধ্যযুগৰ আছিলে মধ্যযুগৰ লোকসকল কি আছিলে আত্মনিৰ্ভৰশীল আছিলে হ'ল নেক্সট কুৱেশ্যন নম্বৰ 4 দিছে যে শুদ্ধত্বটো শুদ্ধ চিন দিয়া হ'ল ক নম্বৰ দিছে মধ্যযুগৰ শাসন আছিল গণতান্ত্ৰিক ৰাজতান্ত্ৰিক
এটো আমি জানোৱে, এইটো কি হয় ৰাজতান্ত্ৰিক, মানে ৰজাৰ অধীনত আছিলে, হয় নহয়? নেক্সট, পাইক পথাৰ প্ৰচলন কৰিছিল আহোমসকলে কোচসকলে? আঞ্চাৰটো কি হ'ব? আহোমসকল। আহোমসকলে পাইক পথাৰ, হয় নাই, আকৌ খেল ধেমালি এইবিলাক কিবা কিবি ধেৰ কিছুমান নিয়ম উলিয়াইছিলে, হয় নাই? নেক্সট, টঙালী, হাঁচতি, বড়োসকলৰ, বাৰভূঞাসকলৰ অৱদান আছিলে? আঞ্চাৰটো কি হ'ব? বাৰভূঞাসকল। কছাৰীসকল আৰু কোচসকল নলা নৰ্দমা নিৰ্মাণৰ ব্যৱস্থাত আগ্ৰণুৱা আছিল? ইয়াৰ আঞ্চাৰটো কি হ'ব? কছাৰীসকল। কছাৰীসকল কি আছিলে? নলা নৰ্দমা নিৰ্মাণত আগ্ৰণুৱা আছিলে। নেক্সট, স্বৰ্গদেউ ৰুদ্ৰসিংহ, স্বৰ্গদেউ শিৱসিংহ দিনৰ পৰা আহোম স্থাপত্যত মোগল পাৰ্চী নিদৰ্শনৰ ছাঁ পৰিছিল? আৰু ইয়াৰ আঞ্চাৰটো কি হ'ব? স্বৰ্গদেউ ৰুদ্ৰসিংহ দিনৰ পৰা আহোম স্থাপত্যত মোগল পাৰ্চী নিদৰ্শনৰ স্থান পৰিছিল। বুজি পাইছা? এই ভিডিঅ'ত আমি শ্বৰ্ট কুৱেশ্যনখিনি আলোচনা কৰিছিলোঁ। যদিহে লং কুৱেশ্যনকেইটা লাগে কমেণ্ট কৰিব, তেতিয়া মই নেক্সট ভিডিঅ'ত লৈ আহিম। আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।